সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ডেইলি ভিডিঅ' লৈছো স্বাগতম জনাইছো। ৰেচন কাৰ্ড আপোনালোকে বনাব পাৰিব মাত্ৰ 10 টকাত। সিৰিয়াছলি, যিটো বস্তু নেকি বনাবলৈ মানুহে দিনে ৰাতিয়ে কষ্ট কৰি থাকে, অ'ত এপ্লাই কৰে, ত'ত এপ্লাই কৰে, কিন্তু নাই ৰেচন কাৰ্ড বনাব নোৱাৰে। কিন্তু 10 টকাত ৰেচন কাৰ্ড পচিবল জানো? তো বন্ধু বান্ধৱীসকল, কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে এতিয়া আপোনালোকে 10 টকা খৰচা কৰিয়ে ৰেচন কাৰ্ড বনাব পাৰিব। কেৱল 10 টকা মানে সেইটো এপ্লাই ফিজ, আৰু তাৰপাছত ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব। যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকে নতুনকৈ এপ্লাই কৰিব পাৰিব, যিসকলৰ আছে তেওঁলোকৰতো আছে, কোনো টেনশ্যনেই নাই, কিন্তু যিসকলৰ নাই তেওঁলোকে বোলে কেৱল 10 টকাতে এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব পাৰিব ইয়াৰ ওপৰত কৰা নাই, হয়তো আপোনালোকে আপোনালোকৰ যি নেকি কণ্ট্ৰলৰ দোকানী তেওঁলোকৰ জৰিয়তে হয়তো এতিয়া ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব। কেন্দ্ৰ চৰকাৰে কিছুদিন আগত ঘোষণা কৰিছিলে যে প্ৰত্যেকজন কণ্ট্ৰলৰ দোকানীক একো একোটা CSC ID প্ৰদান কৰা হ'ব, আৰু সেই CSC ID-ৰ জৰিয়তেই আপোনালোকে এপ্লাই কৰিব পাৰিব। এই এতিয়াই ৰিচেণ্ট, কিন্তু আপলোড এপ্লাই কৰিব নোৱাৰিব, আকৌ এইটো ঘোষণাহে কৰিছে, হয়তো কিছুদিন টাইম লাগিব, তাৰপাছত আপোনালোকে কেৱল 10 টকাতে এখন ৰেচন কাৰ্ড পাই যাব। ভাই, বহুত মজা হ'ব, মইতো বিৰাট ভাল পাইছোঁ এই খবৰটো শুনি। দুখীয়া মানুহ, এনেকুৱা কিছুমান মানুহ আছে যিবোৰৰ নেকি মানে কাগজ পাতি জেৰক্স কৰিবলৈও পইচা পাতি নাথাকে, ক'ৰবাত গৈ যে এপ্লাই কৰিব সেইটো বিষয়েও নাজানে, কিন্তু 10 টকাতে যদি ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰি কণ্ট্ৰলৰ দোকানতে, একদম বেষ্ট উপায় হ'ব। ইয়াতকৈ আৰু ভাল উপায় একো নালাগে মই ভাবোঁ। আপুনি কিভাবে কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ত আপোনালোকক এনেধৰণে বহুতো খবৰ জনাম, সেয়েহে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, লগতে লাইক এটা কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আজি পাঞ্জাব নেশ্যনেল বেংকত গৈছিলোঁ, আৰু তাৰ পাছত এটা কথা গম পাই আহিছোঁ। এই খবৰটো কিন্তু কোনো নিউজে পত্ৰই দিয়া নাই, মই পাঞ্জাব নেশ্যনেল বেংকলৈ যাওঁতে গম পাইছোঁ যে পাঞ্জাব নেশ্যনেল বেংকৰ জৰিয়তে বোলে নতুন যিসকলে বিজনেছ কৰিব বিচাৰে, যিসকলে নতুনকৈ কিবা এটা ষ্টাৰ্টআপ কৰিব বিচাৰে, তেওঁলোকক বোলে 10 লাখ টকা পৰ্যন্ত লোন প্ৰদান কৰি থকা হৈছে, 10 লাখ টকা পৰ্যন্ত নতুন বিজনেছ কৰিবৰ কাৰণে। তো আপোনালোকেও যদি ভাবি আছে কিবা নতুনকৈ এটা ষ্টাৰ্টআপ কৰিম, তেনেহ'লে খবৰ কৰিব পাৰে পাঞ্জাব নেশ্যনেল বেংকতে, কিন্তু বেলেগত নহয়, আকৌ মই পাঞ্জাব নেশ্যনেল বেংকৰ পৰাহে খবৰটো পাই আহিছোঁ। এইখিনিতে ওলাইছে এটা নতুনকৈ নিয়ম, 1 জুলাই তাৰিখৰে পৰা বোলে আপোনালোকে ৰেলৱে ষ্টেচনত নগদ পইচা দি যিকোনো বস্তু কিনিব নোৱাৰিব, মানে অনলাইন ট্ৰানজেকশ্যন কৰিব লাগিব। তো এতিয়াহে এটা কথা বুজি নাপালোঁ, যিবিলাক নেকি বুঢ়া বুঢ়ী মানুহ তেওঁলোকে যদি যায়, তো তেওঁলোকে কেনেকৈ অনলাইন ট্ৰানজেকশ্যন কৰিব, মানে ট্ৰেইনত নেখাব আৰু, নে কি নিয়ম বাৰু? মানে মোদী চৰকাৰে কৰিব বিচাৰিছে আমাৰ ভাৰতবৰ্ষখনক সম্পূৰ্ণ ডিজিটেল, যাতে মানুহে হাতত কেছ পইচা নাৰাখক, চবেই যাতে অনলাইনৰ জৰিয়তে বস্তু ক্ৰয় কৰক, চব্জি কিনিবলৈ গ'ল QR কোড স্কেন কৰিলে, পইচা ট্ৰান্সফাৰ কৰিলে, মানে চব জেগাতেই যাতে অনলাইন চিষ্টেমটো চলক, তো তাৰ কাৰণেই এই নিয়মটো কৰিছে বুলি জানিব পৰা গৈছে। চেণ্টেলত চাকৰি থকাসকলৰতো পূৰা বলে বলে, 1 তাৰিখৰে পৰা চেণ্টেলত চাকৰি কৰা লোকসকলৰ 6% DA বৃদ্ধি হৈ যাব। আমাকো যদি কোনোবাই অলপমান টকা এনেই দি দিলেহেঁতেন, চৰকাৰী চাকৰিয়ালবিলাকক সবফালেই সুবিধা দিয়ে, দুখীয়া মানুহবিলাককো দিব লাগে, ঐ 200 গ্ৰাম চাউল 100 গ্ৰাম মিঠাতেল দিয়ে আৰু দুখীয়াবিলাকক থৈ দিয়ে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ভাই পে'টিএম, গুগল পে', ফোনপে' এইবিলাকৰ ওপৰত। তো নতুনকৈ এটা স্কেম চলিছে গুগল পে', ফোনপে', পে'টিএমৰ লগত। তো আপোনালোকে অকণমান সাৱধান হ'ব, বিশেষকৈ এতিয়া কি হৈছে KYC চিষ্টেমটোক লৈ পিনে এতিয়া মানে নতুনকৈ কিবা তেওঁলোকে স্কেম কৰি আছে বহু লোকৰ লগত। তো যিসকলৰ গুগল পে', ফোনপে', পে'টিএম আছে তেওঁলোকে অকণমান সাৱধান হ'ব, কিয়নো গুগল পে', ফোনপে', পে'টিএমৰ জৰিয়তে যদি আপোনাৰ পইচা স্কেম কৰি লৈ যায়, তেনেহ'লে গুগল পে', ফোনপে', পে'টিএম ইয়াৰ জগৰীয়া নহয়। কাৰণ ভাই, তোমালোকক কোনে ট্ৰানজেকশ্যন কৰিবলৈ কৈছিলে কোনোবাই স্কেমাৰৰ হাতত? তো সেইকাৰণে আপোনালোকে গুগল পে', ফোনপে'ৰ কিবা যদি KYC সম্বন্ধীয় মেছেজ বা ফোন কল আহে, ভুলতেও সেই ফোন কলত আপোনালোকৰ পে'টিএম, গুগল পে' এইবিলাক ডিটেইলছ কিন্তু দি নিদিব। আপোনালোকৰ বয়স যদি 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত, তেন্তে আপোনালোকৰ বাবে ওলাইছে এটা ভাল খবৰ। আপোনালোকে 60 বছৰৰ পাছত প্ৰত্যেক মাহে পাব পাৰে 5000 টকাকৈ প্ৰত্যেক মাহে। তো আপোনাৰ বয়স কিমান কমেণ্ট কৰি জনাওক, মোৰ বাৰু কিমানমান লাগে এনে বয়স, আপোনালোকে কমেণ্ট এটা কৰি জনাওকচোন, চাওঁ কিমান লোকে শুদ্ধ কমেণ্ট কৰিব পাৰে, মোৰ কিমান বয়স হ'ব একদম কমেণ্ট কৰক। তো আপোনালোকৰ কিমান বয়স সেইটো কমেণ্ট কৰি জনাব। যদি 18 পৰা 40 বছৰৰ ভিতৰত, তেনেহ'লে আপোনালোকে অটল পেঞ্চন যোজনাত একাউণ্ট খোলাব পাৰে। প্ৰত্যেক মাহে যদি আপোনালোকে 215 টকাকৈ জমা কৰে, তেনেহ'লে আপোনালোকৰ বয়স যেতিয়া 60 বছৰ পাৰ হ'ব, তেতিয়া আপোনালোকে প্ৰত্যেক মাহে 5000 টকাকৈ পেঞ্চন লাভ কৰিব। এইটো এই যোজনাটো সকলোৰে কাৰণে, চাকৰি থকা চাকৰি নথকা, দুখীয়া ধনী কথা নাই, চবেই ইয়াৰ
লাভ উঠাব পারে। তো আপোনালোকে যিকোনো এটা সরকারি ব্যাংকত গৈ ইয়াৰ একাউণ্ট খোলাব পারে, পাঞ্জাব ন্যাশনেল ব্যাংকতো খোলাব পারে, স্টেট ব্যাংকতো খোলাব পারে, মুঠতে সরকারি ব্যাংক সবতে খোলাব পারে। এইখিনিতে সরকারি ঘরের উপর উলাইছে এটা খবর, প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া দেবে প্রতিশ্রুতি দিছে যে এই বর্ষত বোলে প্রায় 2.67 কোটি সরকারি গৃহ প্রদান করব বলে প্রতিশ্রুতি প্রদান করেছে। তো দুখিয়া শ্রেণীর যানবিল মানু আছে তেওঁলোকে মোর মতে সরকারি ঘর এইবার পাই যাব লাগে। তো বাকি কমেন্ট এটা করে জনাওক যে আপনার এইবার সরকারি ঘরত নাম আছে না নাই, যদি এতিয়ালৈকে গম নেপায় যে আপনার লিস্টত নাম আছে না নাই, তেনেহলে মই আপুন নিউজ চ্যানেলটোত ইয়ার উপর একটা ভিডিও বনাই থৈছো যে কেনেকৈ আপনার নামটো চেক করব। তো তাত গৈ এবার ভিডিওটো চাব, তো আপনার নামটো আছে না নাই সেটো জানি লব পাৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে হিরো মটৰছৰ তৰফৰ পৰা। হিরো মটৰছে জনাইছে যে 1 তাৰিখৰে পৰা, মানে আজিৰে পৰা হিরো মটৰছৰ যিমানবিলাক বাইক আছে সকলোবিলাকতে আপ টু 3000 মানে 3000 টকা পৰ্যন্ত দাম বাঢ়ি যাব। এই কথা মই নাই কোৱা, স্বয়ং হিরো মটৰছে কৈছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে অগ্নিপথ আঁচনিখনক লৈ। আজিৰে পৰা কিন্তু অনলাইন ৰেজিষ্টাৰ হ'ব কিন্তু অগ্নিপথ আঁচনিৰ কাৰণে, তো এপ্লাই করব, পাছত আকো পাহরি না থাকবে, পাছত কব যে ইচ্ছালা পাহরি থাকিলেও এপ্লাই করে থাকে ভাল আসলে, তো এপ্লাই করে দিব আজিরে পর অগ্নিপথ আসনির কারণে এপ্লাই হব মানে রেজিস্টার হব। একেবারে শেষরটো খবর ওলাইছে স্বাস্থ্য বিভাগের চতুর্থ বর্গর লিখিত পরীক্ষার উপর। তো আপনাদের তো জানেই সাকে বর্তমান অসমত কেনেকুৱা বান পরিস্থিতি, সেই আপার লোয়ার আসামত তো বান পরিস্থিতি বর্তমান প্রায় কন্ট্রোলত আহিলে বলি কব পারি, এটা আমার আপার আসামত ধরেছে। আজি গহপুরের একটা ভিডিও চাইছো, গহপুর অবস্থা নাই, ধেমাজির ভিডিও চাইছো ধেমাজির অবস্থা নাই, যেনে তেনে আমার লক্ষিমপুরখন অকনমানকে কেনেবাকে বাঁচি আছো, তথাপিও লক্ষিমপুরের ইটো সাইডে অকনমান বারো টাউনের সাইডে পানি হয়েছে, কিন্তু ধেমাজি আর গহপুরত বড় বেয়াক পানি হয়েছে এতিয়া, মানে রিসেন্ট এই কালি আজির ভিতর মানে সাংঘাতিক রকমের পানি হয়েছে, মানে ইফালের পর দাহি মুহি আনিছে আর ভাগ্য ভাল আমার নর্থ লক্ষিমপুরখন এতিয়ালৈকে বাঁচি আছে। বাকি যি কি নহক যে 3 জুলাইত অনুষ্ঠিত হবলগা চতুর্থ বর্গর স্বাস্থ্য বিভাগের যে লিখিত পরীক্ষা আছিলে সেই লিখিত পরীক্ষা স্থগিত রখা হয়েছে। তো আপনাদের মেইন কারণটা বুঝব পারিলে কি কারণে স্থগিত রাখিছে, সবফালে বানপানী, তো সেই সময় আকো কেনেকৈ পরীক্ষা অনুষ্ঠিত করব, তো সেই কারণে কিছুদিনলৈ স্থগিত রাখিছে, পরবর্তী সময়ত ইয়ার পরীক্ষাটো লওয়া হব, চতুর্থ বর্গর লিখিত পরীক্ষা লওয়া হব। তো ইমানে আছিল আজির ভিডিও, জানাবলগীয়া খবর কোনটো খবর বেশি ভাল লাগিলে কমেন্ট করে জানাবলৈ নাপাহৰিব, যদি চ্যানেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লব, পুনৰ এটা ভিডিও লগ পোৱাৰ সাৰে বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।